Noi ulia ta. Ukia ta kelok do. 1 2 3. আমি আহি আছো পিকনিক খাবলৈ পথাৰৰ মাজত খাম টিসি টুকুৰাজ ব্লকলৈ আপোনালোকক স্বাগতম জনাইছো আহক আমি আজি কেনেকৈ পিকনিক খাওঁ আপোনালোকক দেখাই দিয়া আছো পুজু লৈ লৈছো পুৰা ঠিক ঠাক কৰি মুনাত আপোনাক দেখাইছো বস্তু এতিয়া আহক আমি কি কৰি আছো Music. জেগাডোখৰ ঠিক কৰি লওঁ অ হৰি অ ৰাম গাহৰি মাংস আৰু লাই শাক এইফালে আলু চাই লওক এইখিনি গাহৰি হয় এতিয়া এইফালে কেৰাহী হৈ আছে এতিয়া আলুখিনি ফ্ৰাই কৰি আপোনালোকক দেখাই আছোঁ বাৰু এবাৰ কি দিবা এই আলুখিনি ফ্ৰাই কৰি লৈছোঁ এইফালে পিঁয়াজ নহৰু জলকীয়া হেৰি কৰি আছোঁ তাৰপাছত গাহৰিখিনি দিম এতিয়া অলপ ৰঙচুৱা টাইপৰ হৈ লওক তাৰপাছত দি আছোঁ চাৰিওফালে দেখিছে আমি একদম মাজত আছোঁ চাৰিওফালে লাহেকৈ এতিয়া বনাই আছোঁ চাই থাকক আপোনালোকক দেখাই আছোঁ এতিয়া গাহৰিখিনি লাহেকৈ দিম এয়া গাহৰিখিনি এতিয়া দি দিম লাহেকৈ চাই থাকক এতিয়া দি দিছোঁ এইফালে ৰাইজ গাহৰিৰ লগত লাই দি দিছোঁ দেখিছে কি ধুনীয়া হৈ গৈছে গাহৰি আৰু লাই লৈ আছোঁ একো নাই দিয়া মছলা একোৱেই নাই দিয়া অকল হালধি আৰু নিমখ দি আছোঁ আলু চালু দি দিম বিলাহী দি দিম নহ'লে চাই থাকক এইখিনি বিলাহী দি দিছোঁ ভৰাই দিছোঁ আৰু এতিয়া আলুখিনি বৰ ভালকৈ ফ্ৰাই কৰা নহ'ল বাৰু আৰু নতুন আলু যে একো নাই বাৰু পটকৈ সিজিব বাৰু আলুটো এতিয়া লাহেকৈ আলুখিনিও দি দিওঁ নহ'লে ঢাকন মাৰিবলৈ নাই যায় একো ঢাকনি মাৰি দিছোঁ এনেকৈ এতিয়া অলৰেডি খানাখিনি হৈ গ'ল বনি এতিয়া আমি ভাত বনাই দিলে চব্জিটো হৈ গ'ল চব্জিটো মই পাতিলোঁ ভাতটো নেদেখালোঁ আপোনালোকক এতিয়া আহি আছোঁ মই কলপাত কাটি লওঁ কলপাত মানে আপোনালোকে গম পায় কলপাতত খোৱা সোৱাদটোৱে বেলেগ এতিয়া কলপাত কাটি লওঁ আপোনালোকে চাই থাককচোন বহুত কষ্ট কাটিছোঁ ৰাইজ কাটি ল'লোঁ এতিয়া কাটি লৈছোঁ এই দিয়া কাপোৰখন দেখিছে নহয় আপোনালোকে এতিয়া তালৈকে ব'লক আকৌ এতিয়া আমি অলৰেডি হৈ গ'ল খানাটো বাঢ়ি মেলি খোৱা দেখাইছোঁ আপোনালোকক তাৰপাছত আজি নতুন বছৰ প্ৰথম দিন সেইকাৰণে আজি আমি নামঘৰলৈ যাম চাকি এগছ জ্বলাম বুলি আমাৰ পৰিয়ালটো এটি তাৰপাছত আপোনালোকক আজি নামঘৰ দেখাই আছোঁ আপোনালোকে যোৱাটো আপোনালোকে চাই থাকক হা অলৰেডি আমাৰ খানাটো হৈ গ'ল ৰাইজ এয়া দেখিছে আপোনালোকে দেখিছে চাগে ভাবিছে তিনি উঠৰ পাতি কৰি আছোঁ আমি আমাৰ পৰিয়ালটোৱে আমি তিনিটিয়ে এতিয়া আমি আমাৰ খানাটো হৈ গ'ল এতিয়া খাই মেলি লওঁ আজি নতুন বছৰ নতুন আজি প্ৰথম দিন সেইকাৰণে আমি পৰিয়ালটো একেলগে এতিয়া খানা খাই লওঁ নামঘৰলৈ যাম চাকি এগছ জ্বলাম আপোনালোকক দেখাই আছোঁ আৰু আমাৰ ইয়াত
লাইক কমেন্ট সাবস্ক্ৰাইব কৰি দিবা আৰু নিজৰ বন্ধু-বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা দিলে নতুন বছৰ বুলি আপোনালোক এয়া দেখাই দিছোঁ আপোনালোকে ক'ব নহয় কোনে দেখালে বুলি সেই বৌকো দেখাই দিছোঁ এয়া মা এই দিম কি এতিয়া আমি খানা চানা খাওঁ আপোনালোকক দেখাই থাকিব হা ইয়াত বনি মেলি ভাতটো বনোৱা নেদেখালোঁ বৌয়ে বনালে ভাতটো এতিয়া চব্জিখিনি মই বনালোঁ এতিয়া গাও ধুই দিলোঁ গাটো তিয়াই দিলোঁ ইয়াতে পিছফালে পুখুৰীত আছে তাতে এতিয়া আপোনালোক খানাটো খাই আছোঁ এতিয়া কাহি নহয় কলপাতত কলপাত আপোনাক দেখালোৱে মই ঠিক আছে আহকচোন আমি খানাটো খাওঁ ৰাইজ হৈ গ'ল এতিয়া খানাটো বেলেগ চব্জি নাই অকল গাহৰি লাই আৰু বিলাহী আপোনালোকক দেখালোৱেই অলৰেডি আৰু ঢেৰ চব্জি নালাগে আমাৰ তিনিটিহে মানুহ আপোনালোকক দেখাই আছোঁ অকল মোৰ নিজৰ থালিখনে দেখাই আছে বুলি ভাবিব আপোনালোকে খাবলৈ আৰম্ভ কৰিছোঁ দেখাই লৈছোঁ দেখিছে না এতিয়া আমি খাব লৈছোঁ জানুৱাৰী বুলি এটা সুখী এটা একেলগে দিওঁ 1 2 3 জানুৱাৰী বুলি সকলোকে হেপী নিউ ইয়াৰ সকলো অসমবাসী ৰাইজলে হেপী নিউ ইয়াৰ টেষ্টি মজা হৈছে খাবলৈ বহুত সোৱাদ হৈছে জানিছা দেই বনাবলৈ তেনেহ'লে খাই ভাল লাগিছে মজা ৰাইজ অকল খাই লওঁ এতিয়া দেই এতিয়া দেখিছে খাই মজা লাগিছে বুলি কৈছে টেষ্টি টেষ্টি ইয়াম্মি আমি আমি কৈ তেতিয়া মই নিজে খাই চালে গম পাম এতিয়া কেনেকুৱা হৈছে এতিয়া খাই চাই লওঁ লাহেকৈ দেই আপোনালোকক দেখাই লৈছোঁ অ'কে খাই লওঁ দেই ভাত পানী খাই ল'লোঁ আৰু এই গামোচাখন লগাই লৈছোঁ নহ'লে কি হ'ল এই গামোচাখন নলগালে অলপ গাত ফিল নাহে মানে বিহু ফিলটো এতিয়া লাহেকৈ এটা ধুনীয়াকৈ ডেন্স মাৰি দিম আপোনালোক চাব দেই কিনো দিব আৰু আপোনালোকক নতুন বছৰ মইতো দিব নোৱাৰোঁ একো সেইকাৰণে কিবা এটা দি দিছোঁ আপোনালোকক অকণমান নাচি দেই ये क्या है रुको जरा सबर करो ঘৰত আহি গা চা তিয়াই লৈ এতিয়া আকৌ ওলাইছোঁ নামঘৰলৈ আপোনালোকে চাই থাকক দেই এয়া দেখিছে আমাৰ বৰ নামঘৰ আপোনালোকক দেখাই দিছোঁ এবাৰ পঠাই পঠাই আমি শ্বৰ্ট কাটিং মাৰিছোঁ আপোনালোক গ'লক ভিতৰত গৈ আপোনালোকক দেখাই আছোঁ এতিয়া নামঘৰ আহি পালোহি আজি 1 জানুৱাৰীতে চাকি দিবলৈ আহিছোঁ নামঘৰত এয়া বৰমায়ে এতিয়া হেৰি হৈ আছে ভিতৰখন হেৰি হৈছে নামঘৰ আৰু এইফালে মায়ে এতিয়া বাহিৰৰ চোতাল হেৰি আছে এয়া এতিয়া হেৰি আছে এইটো আমাৰ নামঘৰটো
এয়া চাওকচোন নামঘৰ তুলসীজোপা কি ধুনীয়া চেনে আছে খালি ইয়াৰ ফুলবোৰ ঢেৰ হৈ আছে ফুল মানে এইবিলাক মানে এতিয়া ছিঙি দিওঁ মই নহ'লে মানে গোটেই ফুলজোপা মানে গোটেই তুলসীজোপা মৰি মৰি যায় এতিয়া ছিঙি লওঁ দেখিছে ইমান ফুল আছিলে চব এতিয়া ছিঙি দিলোঁ এইবিলাক ওলালে তাৰপৰা এইজোপা ছিঙিছোঁ তাৰপৰা এইজোপাটো একদম ঢেৰ হৈছিলে সেইবিলাক সৰালোঁ সদৌ অসমবাসী ৰাইজলৈ মই সেৱা জনাইছোঁ বৰনামঘৰত সকলোৱে ভালেই থাকে যেন নতুন বছৰটো সুখ আনন্দৰে ভৰিপূৰ হওক আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ